guys, welcome back to my channel. Aji bahut dinor morat mo vlog banaiso. Moi asalte aji etu channel te bahut din video ai ganisilo. Moi etu channel mazalte dite ko aru. Aji moi bula hator pa goiso dipugorde mane mor nijor ghorde goiso aji. Aru logote mo company dise mor husband tekete gari chalai ase. Tekete gari chalai ase. Aaj journey to dekha maru. Ami actually ulaute amar bahut dei hoyse. Ekhane prothom te ratipa khamat ahile 10 bajat khor pale khai mele olop dei phule ode. Tar pisote ulaisu ami etaman bajat ulaisu niki na? Deta. Deta on bajat ulaisu. Ite ami dega pa pa hoyse aru. Ekhane journey to dekham kot ki kori kene kori jao. Mask logalo pinlese so gas mask logalo pinlese. Video on a civil unit. So, guys, as the money, roti, say money, roti, sakakon pura nila, who is my name? Is Kunwe Pani did he say? Kunwe Pani did he say? Suck. Sorry. Suck Kunwe Safakuri did he say? This is a gate, Dunia. I said, Rupin, who is somebody to put this one. Clear. Hey, I am a volunteer. মিঠাই কিনে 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 আহি আছে দেখিলে টাট সো গাইস মিঠাই কিনিলে এতিয়া আমি উলাম যেহেতু এখানে মিঠাই কিনি আনিলে এটা আমি উলাম হে গাইস এতিয়া আমি উলাইছো এতিয়া ফুরবলে যাম আমি একচুয়ালি প্রথমতে সাম ঢলা কদিয়া তার পিছত যাম অরুণাচল আৰু গাড়ী চলাইছে হেতে পিছফালে মাও কৈছে দেখিছ আপোনকে আৰু হে ৰাজ আপোনালোক লগত শেয়ার কৰিম মই কট কট যাও কেনেকুৱা লাগে মোৰ আপোনালোকে মোৰ লগত থাকিব বুলি আখা ৰাখিলু চুদে চলাই থকা মানুহটো ধুনিয়াকে ৰানী পিছফালে বহি আছে ৰানী ও অটো ফোন I'm going to go to the video. এতিয়া আমি অরুণাচল অসম বর্ডার পালোহি আৰু এতিয়া আমি চেক গেট খন আছে তাত ইয়াত পাস লব লাগিব পাস লৈ পিনি আমি আগলে যাব পাৰিম চাও কিবা আৰু বেলেগ নিয়ম আছে মুলাছে নি পাস পাস লওঁতে এতিয়া গাড়ীপুৰ এখিনি নহয় অকল আগলে যাব লাগিব হেই এখন দেখিছে এখিনি লকে গাড়ী বুজাব তাৰপিছত আমি পাস খন লৈ পিনি আমি যাব পাৰিম ওকে তুমি যোৱা পাস খন লৈ যোৱা তাৰপিছত আমি যাম
তাপা আনিলে হ'ল। কোভিড টেস্ট কৰিব লাগিব, ডাবল ভেকচিনেশ্যন থাকিলে পাছ নিদিয়ে। নাই নাই, একো নাই, এতিয়া টেষ্ট কৰিব পাৰি। এইখিনি ফ্ৰীকে আছে, আই ডি প্ৰুফ দেখুৱালে বোলে আপুনি তাতে কৰি পেলাই ইয়াতে পাছদিনাকৈ যাব পাৰিব। মানে এতিয়া আমি কোভিড টেষ্ট কৰিব লাগিব, যাব লাগিব, গাড়ীখন ইয়াতে খোজ কাঢ়ি যাব লাগিব আপোনাৰ বোলো। আমি কোভিড টেষ্ট কৰিলোঁ, আমাৰ নেগেটিভ আহিলে। তাৰপিছত আমি পাছ ল'লোঁ, 50 ৰুপিজকৈ লৈছে এজন মানুহৰ পাছত। তাৰপিছত এতিয়া আমি গৈ আছোঁ আৰু ৰোয়িং সেইটো চাইডে যাম। তাৰপিছত আমি এইফালেদি হৈ পিনে ৰাস্তা ক্ৰছ কৰি আমি যাম নামচাই, তাত আমি যাম গ'ল্ডেন পাগোড়া। আমি এতিয়া গোল্ডেন পাগোড়ালৈ আহিছোঁ, কিন্তু মানে ৰোডটো যিহে দেখিছোঁ আৰু ভোকো লাগিছে, সেইকাৰণে আমি এতিয়া নাচাই পিনে আমি এতিয়া লাঞ্চ কৰিব যাম। এই আমি এতিয়া লাঞ্চ কৰিব আহিছোঁ। এখন 47 স্কুৱেৰ বুলি এখন আপোনাৰ নতুনকৈ খুলিছে তাত, ইয়াতে আমি আজি খাম নদীৰ কিনাৰত একেবাৰে। আৰু একদম পৰিৱেশটো মই দেখাই দিছোঁ কি ধুনীয়া। গৰম হৈ গৰম কাৰণে অলপ গৰম লাগিছিলে বাৰু, কিন্তু তেতিয়া আপোনাৰ নতুনকৈ বনাই আছে যিহেতু দেখিবলৈ বহুত ধুনীয়া হ'ব এখন কমপ্লিট হ'লে। আৰু সেয়াই আৰু, এতিয়া আপোনাক মই আৰু অকণ দেখাই দিম। আৰু ইয়াত মানে পানীখিনিত নহয়, নদীখনৰ পানীখিনি একদম মাছ দেখা পাই থাকে। তো মই অকণমান জুম কৰি পিনে আপোনালোকক যদি দেখাই দিওঁ তেতিয়া আপোনালোকে মাছখিনি দেখা পাব। সেইকেইটা দিছে মাছকেইটা, এনেকৈ এনেকৈ সৰু সৰু মাছ থাকে। আমি লাঞ্চ কৰিম, লাঞ্চ কৰি পিনেহে আমি গোল্ডেন পাগোড়া চাম, তাৰপিছত যাম আমি ঘৰ। তেন্তে আমি খাই মেলি ওলাই আহিলোঁ। এখেতে ফটো মাৰিবলৈ চেষ্টা কৰিছে আৰু মই আপোনালোকক এতিয়া অকণ পৰিৱেশটো দেখাই দিছোঁ। একদম ৰ'দ তামাম আৰু ইয়াত মা ৰৈ আছে। তাৰপিছত চাওক কি ধুনীয়াকৈ, আৰু কনষ্ট্ৰাকশ্যন এতিয়াও চলি আছে, বহুত কিবাকিবি আৰু বনাই আছে। আপোনালোকে যদি চাবলৈ যায় তেতিয়া চাগে নতুনকৈ আৰু কিবা দেখা পাব। বাট এনিৱেজ, মই যিমানখিনি দেখিলোঁ সেইখিনি মই আপোনালোকক দেখুৱাইছোঁ এতিয়া ভিডিঅ'ৰ জৰিয়তে। কি ধুনীয়া দেখিলে, এতিয়াও ফটোগ্ৰাফিতে লাগি আছে। সেই গাইছ, আমি ঘূৰি মেলি ফুৰি এতিয়া ঘৰলৈ উভতি আহিছোঁ। দেখিছে এতিয়া আন্ধাৰে হ'বলৈ হৈছে আৰু আমি কাকপথাৰ হৈ পিনে আহিছোঁ। এতিয়া দুফালে আপোনাৰ ধুনীয়া ধুনীয়া পথাৰ। ফাইনেলি মই ডিব্ৰুগড়ৰ পৰা যাবলৈ ওলাইছোঁ। আৰু মই এতিয়া আমি ফাইনেলি ওলালোঁ। এতিয়া ডিব্ৰুগড়ৰ পৰা গৈ আছোঁ গোলাঘাটৰ অভিমুখে, কিন্তু গোলাঘাটলৈ গৈছোঁ যদিও আমি মাজতে এটা জেগাত ৰ'ম, মানে আমি যোৰহাটত সোমাব লাগিব, খুৰীহঁতৰ ঘৰ আছে। আজি সোমাই যাওঁ বুলি ভাবিছোঁ, নহ'লে মানে কি আমি দুজনে একেলগে কেতিয়াও সময় নাপাওঁ। তেখেত থাকে ইয়াত, মই থাকোঁ গোলাঘাটত, এতিয়া সময় পোৱা নাযায় একেলগে যাবলৈ। আৰু একেলগে নগ'লে অকণ ভাল নালাগে ধৰক। তাৰপিছত সেইকাৰণে আমি ভাবিছোঁ কি আজি আমি প্ৰথমতে যোৰহাটত খুৰীহঁতৰ ঘৰত সোমাম, তাৰপিছতহে ঘৰলৈ যাম আৰু। তাৰপিছত আমি এতিয়া লেঙেৰি পালোহি আৰু এইখন দেখিছে পথাৰখন ল'ব, কি ধুনীয়া পথাৰখন দেখিলে। এইটো 1+6 ন, এইটো এইটো মোবাইল, অঁ নামটো অঁ ৰিচ নে 1+6 চাইডৰ নামটো। কি কৰিম আৰু, ইমান ৰ'দ দিছে গাইছ, ইমান ৰ'দ দিছে, ইমান ৰ'দ দিছে, গোটেই মুখতে ৰ'দ পৰিছে, গোটেই ৰাস্তাটো ৰ'দত গৈ আছোঁ আমি। মাজে মাজে গান, মানে মাজে মাজে কি আৰু, গানটো বাৰু লগাই থৈ দিয়া আছে, গান শুনি শুনি গৈ আছোঁ। তাৰপিছত গাড়ী চলাই চলাই গৈ আছে এখেতে, হাঁহি হাঁহি ইমান ৰ'দ দিছে, মানে কালি যিমান ৰ'দ দিছিলে তাতে আজি দুগুণ বেছি হ'ব পাৰো। কি ক'ব আৰু, ইমান গৰম হৈছে, গৰম আৰু ৰাস্তাও দিহে লগতে কি জানে, আমাৰ কিবা গাড়ীৰ লগত হেৰি ব্লুটুথটো কানেক্ট নহয় যে ডাইৰেক্ট মোবাইলৰ পৰা শুনিব লগা হৈছে। ব্লুটুথ কানেক্ট কৰি পিনে আমি তাৰপৰা শুনিব পৰা নাই,
আপনারা প্রবলেম দিছে ভাবক আমি পালো এটা গৌরী সাগৰ আর আমি যাম এটা গৌরী হোটেলত তাত চাহ খাম চাহ খাই পিনে তারপর আর ঘোরাঘুরি হম ঘোরাঘুরি নহ মানে কি যাম আর ইয়ার পিছত আমার যাত্রা আকৌ আরম্ভ করব লাগিব ইমান রোড নহ আমি আহা লগে যাব গাড়ি এখন রোড পহৈ দিব ন গরম হৈ দিব গরম হৈ দিব গাইস এটা আমি খাই আহিলো আর মানে গাড়িখন ইমানে গরম বহিব নহয় মানে কোনো মানে হাত ভৰি ৰখাব নহয় এক্সট্ৰাকে বহুত বেছি গরম এতিয়া আমি আৰু মানুহ ভিৰ বাপ ৰে আজি বহুত ভিৰ আছিলে ন গৌৰী হোটেল বুলি দেখিছে দেখিছে আমি মানে আহিলে ইফালৰ পৰা গোলাঘাটৰ পৰা ডিব্ৰুগড় আহিলেও তাতে খাওঁ আৰু এফালৰ পৰাও যদি যাওঁ তেতিয়া মানে তাতে আমি সোমোৱা হয় মাজত পৰে ন এখন সেইটো কাৰণে আৰম্ভ হৈছে সেয়া গাড়ীখন চলিছে একদম মানে ইমান ৰ'দ নহয় আপোনালোকক কি কওঁ এই গাইজ এতিয়া আমি ঘৰলৈ ওলাইছোঁ মানে যোৰহাটৰ পৰা গোলাঘাটলৈ বুলি আমি খুৰীহঁতৰ ঘৰত একো ভিডিঅ' নকৰিলোঁ মানে কি আৰু সময়ো নাছিলে ধৰক এতিয়া আমি ঘৰলৈ উভতিছোঁ দেখিছে একদম আন্ধাৰ হৈ গৈছেহি তাৰপিছত আৰু ঘৰ পামগৈ আৰু ভাগৰে যি কৰে যেনে তেনে সেই গাইজ এতিয়া মই ফাইনেলি ঘৰ পালোহি মানে ঘৰ মানে গোলাঘাটৰ ঘৰ পালোহি মাহঁতৰ ঘৰ এতিয়া মোৰ মানে বহুত মনটো বেয়া লাগিছে কাৰণ কি এতিয়া ছুটি খতম মোৰ হলিডে এটা দিনটো বাৰু মোৰ এনেই মিছ হৈ গৈছিলে মই যাবলৈ পৰা নাছিলোঁ বাছ চলা নাছিলে তাৰপিছত তেখেত আহিলে মোক লৈ গ'ল লৈ যোৱাৰ পিছত আকৌ ফুৰিলোঁ ফুৰি পিনে আজি ফাইনেলি আকৌ থ'বলৈ আহিলে কালি ৰাতিপুৱা তেখেত যাবগৈ সেইবিলাক বহুত মনটো বেয়া লাগি আছে ইমান ফটাফট ছুটিখিনি শেষ হৈ গ'ল ছুটি অৱশ্যে মই দুটা দিনেই লৈছিলোঁ ছেকেণ্ড ছেটাৰডে আৰু ছানডে যিহেতু বন্ধই আছিলে আৰু লগতে শংকৰদেৱৰ তিথিও পৰিছিলে তাৰ আগত কিন্তু এতিয়া মই নেক্সট টাইম চাওঁ কেতিয়া মই ছুটি ল'ব পাৰোঁ কেতিয়া মই আকৌ ঘৰলৈ যাব পাৰোঁ আপোনালোকৰ যদি আজি ব্লগটো চাই ভাল লাগিলে তাহলে লাইক নিশ্চয় পাম বুলি আশা কৰিলোঁ আৰু যদি নতুনকৈ আহিছোঁ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো তেন্তে আপোনালোকক পুনৰ লগ পাম নেক্সট ভিডিঅ'ত